हेलो स्टूडेंट्स, वेलकम टू माय यूट्यूब चैनल जेके स्टडी। छात्र छात्री हकल, आज आमी आलोचना करिम दशम श्रेणी समाज विज्ञान पाठटीर द्वितीय खंड भूगोल विषयटोर सम्पर्के। छात्र छात्री हकल, लास्ट क्लासत आमी आलोचना करिसिलु यारे प्रथम अध्याय अर्थनैतिक भूगोल विषय वस्तु और सम्पदर विषय। गति के छात्र छात्री हकल, आज आमी आलोचना करिम यारे द्वितीय ভিতৰত কি কি পৰে চোৱা। জলমণ্ডলৰ ভিতৰত সাগৰ, মহাসাগৰ, নদ, নদী, হ্ৰদ, বিল আদি জলমণ্ডল।
চোৱা মই লিখি দিছোঁ ভৌগোলিক দিশৰ পৰা পৰিৱেশৰ সমস্যাক তিনিটা ভাগত ভাগ কৰিব পাৰিম ভৌগোলিক দিশৰ পৰা ক স্থানীয় খ আঞ্চলিক গ গোলকীয় ঠিক আছে এতিয়া এই তিনিটা প্ৰশ্ন এই তিনিটা ভাগৰ বিষয়ে আমি আলোচনা কৰিম পৰৱৰ্তী প্ৰশ্নবোৰ ঠিক আছে মই কৈছোঁ ন এটাৰ লগত আন এটা প্ৰশ্ন জড়িত হৈ আছে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱা আৰু কেনেকৈ হয় লিখা হয় ন উত্তৰটো আমি পঢ়িম এতিয়া পৰৱৰ্তী পৃষ্ঠাত ছাত্ৰ ছাত্ৰীসকল আমি পৰৱৰ্তী পৃষ্ঠলৈ আহিছোঁ পানী প্ৰদূষণৰ কাৰণ চোৱা উত্তৰটো হ'ল পানী প্ৰদূষণৰ কাৰণ উত্তৰ লিখি দিছোঁ পানীৰ লগত কোনো ৰাসায়নিক পদাৰ্থ পদাৰ্থ কণা অণুজীৱ বিকিৰণ আদি মিহলি হৈ পানীৰ স্বাভাৱিক গুণৰ পৰিৱৰ্তন ঘটায় এনে প্ৰক্ৰিয়াক পানী প্ৰদূষণ বোলা হয় উত্তৰটো পঢ়ি দিছোঁ পানী প্ৰদূষণৰ পানী প্ৰদূষণৰ কাৰণটো বা উৎস মই তোমালোকক লিখি দিছোঁ এক দুই তিনিটা পইণ্ট এনেকৈ ধুনীয়াকৈ লিখি দিছোঁ ওৱান টু থ্ৰীকে তোমালোকে চাই চাই পানী প্ৰদূষণৰ কাৰণ লিখি ল'বা ঠিক আছে 2020ত মেট্ৰিকত আহি গৈছে দে এতিয়া আমি আহিছোঁ ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন 2021ৰ কাৰণে 17 নম্বৰ প্ৰশ্ন ঠিক আছে অনুশীলনী প্ৰশ্নই হয় মাটি প্ৰদূষণৰ বিষয়ে এটি চমুটোকা লিখা মাটি প্ৰদূষণৰ বিষয়ে ঠিক আছে চোৱা মাটি প্ৰদূষণৰ বিষয়ে লিখিব দিছে মই উত্তৰটো ধুনীয়াকৈ লিখি দিছোঁ তোমালোকে ধুনীয়াকৈ স্কিপ কৰি কৰি লিখি ল'বা ঠিক আছে মাটি প্ৰদূষণৰ মানে বিষয়ে মই কাৰণটো লিখি দিছোঁ মই শেষৰ লাইনটো পঢ়ি দিছোঁ এনে অৱস্থাত মাটি ভাগ অৰ্থাৎ এনে অৱস্থাত মাটি ভাগ দূষিত বা প্ৰদূষিত হয় মানে পৰৱৰ্তী পৃষ্ঠাত আহিছোঁ এনে অৱস্থাত মাটি ভাগ দূষিত বা প্ৰদূষিত হয় চোৱা এতিয়া মাটি প্ৰদূষণৰ উৎস বা কাৰণ হ'ল মই লিখি দিছোঁ চোৱা এক আৰু দুই দুটা পইণ্ট লিখি দিছোঁ তোমালোকে চাই চাই লিখি ল'বা ঠিক আছে মাটি প্ৰদূষণৰ কাৰণ একদম মই সম্পূৰ্ণভাৱে লিখি দিছোঁ সঠিকভাৱে কেৱল তোমালোকৰ সুবিধাৰ কাৰণে হয়নে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি আহিছোঁ পৰৱৰ্তী প্ৰশ্ন 18 নম্বৰ প্ৰশ্ন চোৱা সম্পৰ্ক থকা হয় ন মই কৈ দিছোঁ আগতে 18 নম্বৰ প্ৰশ্ন বায়ু কেনেকৈ প্ৰদূষিত হয় লিখা বায়ু কেনেকৈ প্ৰদূষিত হয় উত্তৰটো লিখি দিছোঁ চোৱা পৃথিৱীৰ উপৰিভাগৰ সকলো ঠাইতে বায়ু থাকে হয় ন
বাকিখিনি তোমালোকে ধুনীয়াকৈ স্কিপ কৰি কৰি লিখি যাবা, ঠিক আছে? 18 নম্বৰ প্ৰশ্নটো, বায়ু কেনেকৈ প্ৰদূষিত হয়, অতি গুৰুত্বপূৰ্ণ হয় ন ছাত্ৰ-ছাত্ৰীসকল, লিখি ল'বা। মই তলত লিখি দিছোঁ বায়ু প্ৰদূষণৰ উৎস বা কাৰণ লিখি দিছোঁ, ঠিক আছে? চোৱা, 1 নম্বৰ, যান বাহনৰ পৰা হোৱা নিৰ্গমন, ঠিক আছে, মানে যিবোৰ মানে অনিষ্টকাৰী গেছ ওলায়, ঠিক আছে? এতিয়া 2 নম্বৰটো আমি পঢ়িম। চোৱা, 2 নম্বৰটো হৈছে, মই 1 নম্বৰটো পঢ়ি দিছোঁ, 2 নম্বৰটো ঔদ্যোগিক প্ৰক্ৰিয়া, ঠিক আছে? মই ধুনীয়াকৈ পইণ্ট হিচাপে লিখি দিছোঁ, একদম তোমালোকে লিখি ল'বা, ঠিক আছে ছাত্ৰ-ছাত্ৰীসকল? 3 নম্বৰ লিখি দিছোঁ, চোৱা, পাৰমাণৱিক পৰীক্ষা আৰু গৱেষণা প্ৰতিষ্ঠান, ঠিক আছে, অতি গুৰুত্বপূৰ্ণ, ঠিক আছে? বায়ু কেনেকৈ প্ৰদূষণ হয়, 2টা কাৰণ পৰীক্ষাত আহে দেই। এতিয়া আমি পঢ়িম পৰৱৰ্তী প্ৰশ্ন, 19 নম্বৰ প্ৰশ্ন, মৰুভূমি কাক বোলে, মৰুকৰণৰ সংজ্ঞা দিয়া, ঠিক আছে? চোৱা, মই উত্তৰটো লিখি দিছোঁ, মৰুভূমি কাক বোলে, আৰু ছেকেণ্ড পেৰাগ্ৰাফত লিখিছোঁ মৰুকৰণৰ সংজ্ঞা, অতি গুৰুত্বপূৰ্ণ এইটো, হা, মৰুকৰণৰ সংজ্ঞাটো অতি গুৰুত্বপূৰ্ণ, ঠিক আছে? এতিয়া আমি আহিম 20 নম্বৰ প্ৰশ্ন, ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন, মৰুকৰণ কি, মৰুকৰণৰ কাৰণ দৰ্শোৱা। ছাত্ৰ-ছাত্ৰীসকল HSLCত আহি যোৱা দে, মৰুকৰণ কি মই লিখি দিছোঁ, চোৱা, মৰুকৰণ হ'ল এনে এটা প্ৰক্ৰিয়া যিয়ে ক্ৰান্তীয় অঞ্চলৰ উৎপাদনক্ষম ভূমিক মৰুভূমিত পৰিণত কৰি দিয়ে, ঠিক আছে? এতিয়া আমি মৰুকৰণৰ কাৰণ পঢ়িম, ঠিক আছে, পৰৱৰ্তী পৃষ্ঠালৈ যাম। ছাত্ৰ-ছাত্ৰীসকল আমি পৰৱৰ্তী পৃষ্ঠাত আহিছোঁ, মৰুকৰণ কাক বুলি ক'লোঁ, মৰুকৰণৰ কাৰণ দৰ্শোৱা, পৰীক্ষাত আহে দেই, মেট্ৰিকত আহি গৈছে। প্ৰশ্ন, গোলকীয় উত্তাপ বৃদ্ধি ৰোধ কৰাৰ উপায় কি, ঠিক আছে? পৰীক্ষাত এইদৰে আহিব পাৰে, মেট্ৰিকত অলপ ঘূৰাই দিব পাৰে যে গোলকীয় উত্তাপ বৃদ্ধিৰ সমস্যা বা বৃদ্ধি ৰোধ কৰিবলৈ 3টা উপায় লিখা, ঠিক আছে? 3টা উপায় বা পন্থা, চোৱা, গোলকীয় উত্তাপ বৃদ্ধিৰ ৰোধ কৰাৰ কাৰণে 2টা উপায় 3টা উপায় এনেকৈ মই লিখি দিছোঁ। উত্তৰটো চোৱা, ধুনীয়াকৈ স্কিপ কৰি কৰি লিখি ল'বা, ঠিক আছে? ক, খ আৰু গ, এই 3টা মই ধুনীয়াকৈ লিখি দিছোঁ, ঠিক আছে? গতিকে ছাত্ৰ-ছাত্ৰীসকল এই লেচনটোৰ পৰা ছাত্ৰ-ছাত্ৰীসকল এটা 4 নম্বৰীয়া প্ৰশ্ন পাবা আৰু 3 নম্বৰীয়া প্ৰশ্নও পাবা, ঠিক আছে? তোমালোকে এই
ভিডিওটো ধুনিয়াকৈ স্কিপ কৰি কৰি চাই লিখি ল'বা। আৰু আজিৰ কাৰণে এই ভিডিঅ'টো ইয়াতে সমাপ্ত হ'ল। মই যিমান পাৰোঁ HSLC কাকতৰ পৰা চাই তোমালোকক ধুনীয়াকৈ সকলো প্ৰশ্ন বুজাই গ'লোঁ। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, আমি পুনৰ লগ পাম এটা নতুন ভিডিঅ' লৈ। গতিকে আজিৰ কাৰণে ইয়াতে সামৰিলোঁ। তোমালোকে ভিডিঅ'টো এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি দিবা দে, ছাবস্ক্ৰাইব কৰি থৈ দিবা তোমালোকে, যাতে মোৰ ইংলিছ ছায়েন্স পৰৱৰ্তী ভিডিঅ'বোৰ পাই থাকা। ঠিক আছে, পৰৱৰ্তী ছাবজেক্টৰ ভিডিঅ'বোৰ তোমালোকে পাই থাকা।